নমস্কাৰ বন্ধু বান্ধৱীসকল, ভিজ্ঞাচি গড ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, ছাগলী এজনী যেতিয়া হিতত আহে তে হিতত অহাৰ কিমান সময় পিছত পাঠাৰ দ্বাৰা ক্ৰছ কৰাওঁ বা কোনো যদি এয়াই কৰোঁ, বেজি দিওঁ, তে কিমান সময় পিছত দিওঁ, সেই কথাটো মোক সুধিছিলে। সেইকাৰণে ভাবিলোঁ এটা ভিডিঅ' বনাই দিওঁ যাতে নজনাসকলে ভালকৈ জানিব পাৰে। এতিয়া চাওক বন্ধুসকল, মই কি কৰোঁ, যেতিয়া ছাগলী হিতত আহে, আচলতে সকলোৱে তেনেকৈ কৰিলে ভাল হয়। মানে কি, যেতিয়া ছাগলীজনী হিতত অহা আপুনি দেখা পায়, প্ৰথম আপুনি লক্ষ্য কৰিব লাগিব যে হিতত তাই কোন সময়ত আহিছে। ধৰি লওক যদি তাই ৰাতি আহিছে, তেতিয়াহ'লে আপুনি ৰাতিপুৱা সময়ত ক্ৰছ কৰাব। অৰ্থাৎ হিতত অহাৰ যেতিয়া আপুনি লক্ষণটো দেখে, তাৰ ঠিক 12 ঘণ্টাৰ পিছত ক্ৰছ কৰালে বেছি ভাল। মই ইমান দিনে তেনেকৈ কৰি আহিছোঁ আৰু তাৰ পৰা মই এটা ভাল ফল পাইছোঁ। তাৰমানে কি হয়, যেতিয়া প্ৰথম ক্ৰছ হিতত আহে আৰম্ভণিতে, তেতিয়া যদি আপুনি কোনো পাঠাৰ দ্বাৰা ক্ৰছ কৰে বা এয়াই কৰে, তেতিয়া ইমান এটা ভাল ৰিজাল্ট পোৱা নাযায়। হয়তো কনচেপ্ট হ'বও পাৰে বা নহ'বও পাৰে। সেইকাৰণে যদি আপুনি 12 ঘণ্টা সময় ৱেইট কৰি পেলাই কৰে, ধৰি লওক যদি আপোনাৰ ৰাতি হিতত আহিছে, তেতিয়াহ'লে আপুনি ৰাতিপুৱা সময়ত ক্ৰছ কৰক। যেনেকৈ নহওক, এয়াই কৰক বা পাঠাৰ দ্বাৰা কৰক, 12 ঘণ্টাৰ পিছত কৰিব লাগে। আৰু যদি ৰাতিপুৱা সময়ত দেখিছে যে আপুনি তাই হিতত আহিছে, তেতিয়া আপুনি তাইক ভাটিবেলা সময়ত কৰিব। যেতিয়া আপুনি 10-12 ঘণ্টা সময় ৰৈ দিব, তেতিয়া কি হয়, আপুনি ক্ৰছ কৰাৰ লগে লগে তাই কনচেপ্ট কৰাৰ চান্সটো বেছি থাকে। তেনেকৈ কৰিব। আৰু কৰোৱাৰ পিছত কি কৰিব, এবাৰ আপুনি ক্ৰছ কৰিলে, কৰাৰ পিছত আপুনি আকৌ 12 ঘণ্টাৰ পিছত আকৌ এবাৰ আপুনি ক্ৰছ কৰাই দিব। দুবাৰ কৰিব, তেতিয়া কি হয়, কনচেপ্ট হোৱাৰ চান্সটো বেছি থাকে। ধৰি লওক আপুনি ৰাতিপুৱা হিতত আহিছে, আপুনি ভাটিবেলা সময়ত এবাৰ আপুনি তাইক ক্ৰছ কৰাই দিলে, পিছদিনাখন ৰাতিপুৱা আকৌ এবাৰ ক্ৰছ কৰাই দিব। এতিয়া যদি আপুনি বেলেগৰ তাত নি পেলাই পাঠাৰ ওচৰত নি পেলাই ক্ৰছ কৰায়, তেতিয়া অকণ অসুবিধা হ'ব। কিন্তু যদি ওচৰতে তেনেকুৱা সুবিধা থাকে, তেতিয়া নি পেলাই যদি আকৌ এবাৰ ক্ৰছ কৰাই দিয়ে, তেতিয়া ধৰক আপোনাৰ তাই গাভিনী হোৱা কনচেপ্ট হোৱা চান্সটো বেছি থাকে। গতিকে তেনেকৈ কৰিলে এটা ভাল ৰিজাল্ট পোৱা যায়। আৰু সদায় এটা কথা মনত ৰাখিব, কেতিয়াবা এনেকুৱা হয়, বাৰে বাৰে যেতিয়া ছাগলীজনী হিতত আহে আৰু আপুনি ক্ৰছ কৰায়, কিন্তু তাই কনচেপ্ট নকৰে, তাৰ দোষটো কেৱল পাঠাটোৰে হ'ব নোৱাৰে, আপোনাৰো কিছুমান ভুল হ'ব পাৰে। সেইখিনি কেনেকুৱা ভুল অকণমান মই আপোনালোকক জনাইছোঁ, শুনক। ধৰি লওক ছাগলীজনী হিতত আহিছে, কিন্তু ছাগলজনীক যদি আপুনি যিখিনি তাইক ভিটামিন দিব লাগে, সেইখিনি আপুনি তাইক দিয়া নাই, ভালকৈ খাদ্য দিয়া নাই, তেতিয়া কি হয়, হিতত কিবা কাৰণত আহি যায়, কিন্তু তাই কনচেপ্ট কৰাৰ ক্ষমতাটো নাথাকে। গতিকে ছাগলীক কি হয়, সদায় আপুনি আগৰ পৰাই, ধৰি লওক আপোনাৰ ছাগলজনী জগাৰ ধৰক 1.5 মাহৰ পিছততো হিতত আহিয়ে যায়। এতিয়া 1.5 মাহৰ পিছত যদি নিদিয়ে, আপুনি ধৰক 3 মাহত দিছে বা 2 মাহত দিছে, কিন্তু তাৰ আগৰ পৰাই আপুনি ছাগলজনীক ভালকৈ খাদ্য দিব। কিয়নো ছাগলজনীয়ে যিহেতুকে তাই পোৱালিকেইটাক ভালকৈ গাখীৰ খুৱাই আছে, গতিকে তাই যিখিনি খাইছে তাৰ পৰাই তাই পোৱালিকেইটাকো খুৱাব লগা হৈছে। সেইটো কাৰণে আপোনালোকে যদি অলপ ভালকৈ তাইক খাদ্য পাতি যোগান কৰে, ধৰি লওক যিটো ভিটামিন আছে বা এগ্ৰ'মিন 4 মিনাৰেল মিক্সাৰটো আছে, সেইটোৰ বিষয়ে মই আপোনালোকক আগতে জনাইছোঁ। সেই এগ্ৰ'মিন 4 মিনাৰেল মিক্সাৰটো যদি আপোনালোকে ব্যৱহাৰ কৰি থাকে আগতীয়াকৈ, তেতিয়াহ'লে কি হ'ব, তাই সেইখিনি কনচেপ্ট কৰাৰ ক্ষমতাটো তাই বাঢ়ি যাব। যিটো তাই গৰ্ভধাৰণ কৰা যিটো ক্ষমতা, সেইটো তাই বৃদ্ধি পাব। ফলত কি হ'ব, আপোনালোকে প্ৰথম যেতিয়া ক্ৰছ কৰাৰ লগে লগে তাই কনচেপ্ট কৰিব, গাভিনী হ'ব। গতিকে আপোনালোকে ছাগলজনীক ভিটামিনো ভালকৈ খুৱাব লাগিব, ভালকৈ খাদ্যও দিব লাগিব, ঘাঁহ পানী এনেকুৱা যোগান ধৰিব লাগিব। লগতে এগ্ৰ'মিন 4 মিনাৰেল মিক্সাৰটো আপোনালোকে ব্যৱহাৰ কৰিব। তেতিয়া ছাগলজনী সকলো পিনৰ পৰা ভাল হ'ব। ধৰক তাইৰ গাখীৰো বাঢ়িব, তাইৰ স্বাস্থ্যও ভালে থাকিব। আৰু যিকেইটা 16টা ভিটামিন ছাগলীক দৰকাৰ হয়, যিকেইটা কমি হৈ আছে, যিখিনি আপুনি খাদ্যৰ দ্বাৰা দিব পৰা নাই, সেইখিনিও তাই সেই এগ্ৰ'মিন 4 মিনাৰেল মিক্সাৰটোৰ পৰা তাই পাই থাকিব। গতিকে বন্ধুসকল, আজি এই সৰু ভিডিঅ'টোত মই আপোনালোকক এইখিনিকে ইনফৰ্মেশ্যন দিলোঁ। তেন্তে পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।